গৈ আছো আজি পিকনিক আৰু বছৰৰ শেষটোত এটা ভিডিও আহে আৰু 31ক সদায় বিদায় দি নতুন বছৰটোক আমি আদৰি লওঁ তাৰে আজি এটা সিলনিন গতে আমাৰ অফিচ ষ্টাফ আজি পিকনিক খাবলৈ ওলাইছো আৰু 31ক কেনেদৰে এনজয় কৰিছো তাকে অকণমান দেখাবলৈ গৈছো বলক ভিডিওটো আৰম্ভ কৰি আছো এই পিকনিকলৈকে গৈ আছো আৰু মোৰ লগত এইফালে অজন্তদা আৰু এপেনে হিমাংশু তো আমি মানে কি হৈছে মানে বস্তু সুস্তু ৰাতিপুৱা আমি লৈ যাবলগীয়া হৈছে তো হেতু কাৰণে আমি আগত আহিছো আৰু বাকি এখন গাড়ীত মানে আধা বস্তু তাতো গৈ আছে তো দেখাই আছো বলক এটা সিলনি আমি অকমান ৰাস্তাত ললো মাংস চাংস লবলৈ তো সৰংসাটা এপেনে চাওকিয়া গাহৰি চাহৰি লৈ আছে আৰু বেলেগ কিবা কিবি আইটেম তো গলেই গাহৰিটো থাকি গল হেতু কাৰণে এটা আমি ৰাতিপুৱা গাহৰি লৈছো পুৰা তাৰিক সিলনিত লগ পাই আছো আপোনাক আহি পালোহি আৰু আপোনালোকক দেখাই আছো এবাৰ প্ৰথমবাৰ এই জায়গাটোত আহিছো সিলনিৰ ইমান ধুনীয়া জায়গা তো ওচৰত গৈ পিনে আপোনালোকক দেখাই আছো বলক তো আমি এতিয়া গাড়ীত কিবা কিবি বস্তু আনিছো এই বস্তুখিনি আমি নমাই কৰি লওঁ হিমাংশু চলো চলো ভাই চলো গাহৰি গাহৰি আৰু এপিনে প্লেট স্লেট চাওক ইমান কিমান গাল মানুহ আমাৰ অফিচৰ চাওক গোটেই ব্লাক আৰু সৰংসাদা এপিনে চাওক কমলা বাপৰে বা কমলা চাওক কিমান ভৰ্তি হৈ আছে আৰু এপিনে সস আধা বস্তু ইয়াতে আছে তো আমি এতিয়া গৈ আছো কেনেকুৱা ধুনীয়া এটা প্লেচত আমি পিকনিক খাব আহিছো প্ৰথমবাৰলৈকে তো গাইছ আহি পালো একদম পিকনিক প্লেচত আৰু ইমান এটা ধুনীয়া জেগাত মানে একদম পিকনিকটো আয়োজন কৰিছে নহয় আপোনালোকক কি কম আৰু আমি বেলেগ এটা ধৰণৰ চিলনি জেগাত আহিছো য'ত মানে মানুহ নাই আৰু ধুনীয়াকৈ আমি আজি ফুটি চুটি কৰিব পাৰিম পৰিৱেশটো চাওক ইমান এটা ধুনীয়া এপিনে পাহাৰ আৰু এপিনে নদী তাৰ একদম মাজতে আমি আছো আৰু এইফালে চাওক একদম পুৰা মাংস চিকেন নে মটন মটন আৰু এপিনে মাছ পুৰা ফ্ৰাই চলি আছে ৰঙা ৰঙা চাওক ইমান ব্ৰেড ও মাই গড আৰু এইফালে চাহ তাহ এইবিলাক কিবা কিবি আইটেম ইয়াতো আছে তো এইপিনে দেখিছে একদম পুৰা মাছ এইপিনে সৰু মাছৰ এইটো কি হ'ব সৰু মাছৰ এখন মানে কিবা কিবি তৰকাৰী আৰু ন এইটো সৰু মাছ এইপিনে ডাঙৰ মাছ ভৰি কৰি আছে এইপিনে চাওক একদম অজন্তদা ইমান ধুনীয়া ধুনীয়া গান গাই আছে পেডেল মাৰি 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 সুমি সুমি সো গাইছ আমাৰ আধা দি আইটেম মানে ৰেডি হলেই এইপিনে মাংস চাওক ইমান ধুনীয়া ৱাও চেণ্ট আহিছে নহয় কি কম আপোনালোকক আৰু এইপিনে মাছ অথনিবা ভাজি আছে আৰু এই চৰিয়াই চৰিয়াই মাংস চাওক মানে মানুহ বহুত আহি আছে না সেইটো কাৰণে মানে গোটেইবিলাক যেতিয়া আহিব সম্পূৰ্ণ দেখাম আৰু এইপিনে কিবা কিবি বনাই আছে উহ গোন্ধ চপনে একদম পুৰা চ' আমি অকণমান পানী ইপাৰে যাম বুলি ভাবিছোঁ পানীত আহিছোঁ এনেকুৱা ঠাণ্ডা পানী কি ক'ম আপোনালোকক উহ বাপৰে বাপৰে ও ভাই আৰু এমিনে আমাৰ নাথে মাছ বিচাৰি আছে কাৰণ মাছ মানে বহুত গৈ আছে ইয়াতে মই আপোনালোকক দেখাম দেই চাব ঐ পাইছ না পাইছ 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 জলদি জলদি তোল ঐ তেৰিকা পাথৰ আৰু এই সুন্দৰ পাহাৰৰ মাজত এটা মানে কি ক'ম নদীৰ যিটো দ্বীপ নিচিনা বুলি ক'ব পাৰি তাত আমি বহি আছোঁ আৰু সৰংসাদা খুব ধুনীয়া ধুনীয়া মানে মধুৰ মধুৰ গীত মানে গাই আছে শুনি বহুত ভাল লাগে সৰংসাদা অকণমান গুণগুণাই আছে এইজন হ'ল বিখ্যাত ডিমাচা গায়ক দেই তো এয়া হৈছে আমাৰ আজি ব্ৰেকফাষ্ট ব্ৰেকফাষ্টত মানে ব্ৰেড আমলেট বহুত কিবা কিবি আছে কমলা চমলা তই পাচলি আহি পাৰি হ'ল একদম অথনিৰ পৰা ৰৈ আছোঁ তাৰ কাৰণে কাৰণ মই ৰাতিপুৱা আহিছোঁ তো সি বাছত আহিছে তো খাই লোৱা যোৱা কিবা এটা চ' গাইছ আমাৰ চাওক এয়া ষ্টাফ আহি আছে গোটেইবিলাক বাছৰ পৰা নামিছে চব আহি গ'ল একদম পূৰা তেল আনিছে আমাৰ আদিত্য জেনেৰেটৰ চলাবলৈ ভাল লাগিছে ধুনীয়া জেগা অ'কে স্যার থ্যাংক ইউ এ মজা
Party, দস্ত পাছৰখিনি ভিডিও মই দেখাবলৈ আপোনালোক নোৱাইলো ভিডিওটো মানে ডিলিট হৈ থাকিলে বাকিখিনি তো 31ত অকণমান পিকনিক আমি অফিচ ষ্টাফৰ এনেদৰে এনজয় কৰিলো ভিডিওটো কেনে পালে লাইক শেয়ার কমেন্ট কৰিব আৰু মোৰ ভিডিও যদি নতুন হয় সাবস্ক্রাইব কৰিব নাপৰিব আজি লৈ থ্যাংক ইউ বাই বাই হ্যাপি নিউ ইয়াৰ